Hi guys, সকলোকে নমস্কার আৰু এটা নতুন ব্লগ লৈ আপোনালোকৰ ওচৰলৈ আহিছো এয়া হৈছে মোৰ লৰা আৰু এয়া হৈছে মোৰ লৰাৰ হাত হি নিজে হাতত টাটু আকিছে সো আপোনালোকক যদি আকিব লাগে কন্টেক্ট কৰিব মই তাৰ নাম্বাৰটো দি দিম হি বহুতকো আকি দিছে আৰু হি নিজেও আজি তাৰ নিজৰ হাতত আকিছে আৰু হি টাটু বহুতই ভাল পায় সো কাৰোবাক যদি আকিব লাগে তাৰ নাম্বাৰত কন্টেক্ট কৰিব আৰু চাওকচোন কেনেকৈ আঁকিছে আপোনালোকক দেখাওঁ আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি আশা থাকিল আহক এতিয়া ভিডিঅ'টো চাওঁ আৰু তাৰ নাম্বাৰটো মই ইয়াতে দি দিছোঁ যদি আপোনালোকক কাৰোবাক আঁকিব লাগে আপোনালোকে কণ্টেক্ট কৰিব তাৰ নাম্বাৰত আৰু সি একো ভয় নকৰে সৰুতে মানে সি বহুতেই ভাল আছিল আৰ্টত সেইকাৰণে সি ভাবিলে সি নিজেও মানে তাৰটো ভাল পায় সেইকাৰণে সি আনকো আঁকিব আৰু সি নিজেও আঁকি ল'ব সেইকাৰণে সি আজি নিজে আঁকিছে আৰু আপোনালোকে গোটেইখিনি সম্পূৰ্ণকৈ চাওক আৰু যদি ভাল লাগে ছাবস্ক্ৰাইব আৰু লাইক আৰু শ্বেয়াৰ কৰি দিব
কেতিয়া দেখাব কি ইমান ধুনিয়া কে আগিছে খসাকে বহুত ধুনিয়া হইছে আপোনালকে মোক কমেন্টত কব ভাল হইছে নে বেয়া হইছে আৰু যদি ভাল লাগিছে আপোনাকে যদি আকিও বিচাৰে তাৰ লগত কন্টাক্ট কৰি লব মই নাম্বাৰটো দি দিছো